অসমৰাজ্যিক চিৰিয়াখানাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নতুনকৈ জন্ম হোৱা জীৱজন্তু চাব মুখ্যমন্ত্ৰীয়ে নামাকৰণ কৰিব নতুনকৈ জন্ম হোৱা এটা জিৰাফৰ 16 অক্টোবৰত জন্ম হৈছিল জিৰাফটোৰ দৰ্শকে এইবাৰ চিৰিয়াখানাত চাবলৈ পাব কেংগাৰু ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে উৰাং উটাং 311 কোটি টকা ব্যয়েৰে নৰূপ দিয়া হ'ব চিৰিয়াখানাক কাছাৰ আৰু ডিব্ৰুগড়ত নিৰ্মাণ হ'ব চিৰিয়াখানা ৰাজ্যিক চিৰিয়াখানা পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে আজি অসম ৰাজ্যিক চিৰিয়াখানাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেইবাটাও কাৰ্যসূচী আছে গুৱাহাটীত আৰু প্ৰথমটো কাৰ্যসূচী হৈছে অসম ৰাজ্যিক চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা জীৱ জন্তু চাব মুখ্যমন্ত্ৰীগৰাকীয়ে নামাকৰণ কৰিব নতুনকৈ জন্ম পোৱা এটা জিৰাফৰ 16 অক্টোবৰত জন্ম হৈছিল জিৰাফটো আৰু এই পোৱালিটো চাবৰ বাবে ইতিমধ্যে বহুত দৰ্শনাৰ্থী ভিৰ হৈছে আৰু এই পোৱালিটোৰে আজি নামাকৰণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই দৰ্শকে এইবাৰ চিৰিয়াখানাত চাবলৈ পাব কেংগাৰু ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে উৰাং উটাং 311 কোটি টকা ব্যয়েৰে ন ৰূপ দিয়া হ'ব চিৰিয়াখানাক আৰু লগতে কাছাৰ আৰু ডিব্ৰুগড়তো নিৰ্মাণ কৰা হ'ব চিৰিয়াখানা আজি মানে আমাৰ জিৰাফৰ এটা পোৱালি হৈছে আপোনালোকে জানে গতিকে মাননীয় মুখ্যমন্ত্ৰীয়ে জিৰাফৰ পোৱালিটো হোৱা কথাটো যেতিয়া তেখেতে আমি জনাইছিলোঁ তেখেতে টুইটযোগে অসমৰ ৰাইজৰ পৰা নাম এটা বিচাৰিছিল সেনেকৈ কিছু নাম আহিছে গতিকে নামখিনি আহিলে আজি মাননীয় মুখ্যমন্ত্ৰী নিজে আহিব আমি জিৰাফৰ পোৱালিটো এতিয়া আমি জিৰাফৰ আগতে এবাৰ আপোনালোকে আহিছিলে আমি জিৰাফৰ কাৰণে এবাৰ বনাইছিলোঁ তাৰপিছত এতিয়া আমি জিৰাফৰ পোৱালিটো মুকলি কৰি দিম মানে পাব্লিকৰ কাৰণে আৰু নামটো সেই যিসকল মানুহে নামটো মাননীয় মুখ্যমন্ত্ৰীৰ টুইটৰ অনুৰোধ মৰ্মে নামটো দিছিল গতিকে সেই নামবিলাকো আমি এনেকৈ ৰাখি থৈ দিছোঁ লটাৰী ধৰণৰ হ'ব আৰু তাৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰে এখন টানিব আৰু যিটো নাম আহে সেইটোৱে নাম হ'ব আৰু তাৰ উপৰি কেংগাৰু এটা মানে আমি আজি মুকলি কৰি দিম ৰাইজৰ কাৰণে আৰু ৰাইজৰ প্ৰদৰ্শনৰ কাৰণে আৰু আমাৰ ইয়াতে ওৰাং উটান আছিল আপোনালোকে জানে এইটো আমাৰ ইণ্ডোনেছিয়াৰ পৰা আহিছে গতিকে সেইটো আমি বহুদিন ধৰি খুব কেয়াৰফুলি আমি ৰাখিছোঁ আৰু কেয়াৰফুলি ৰাখি থকাৰ অৱস্থাত এতিয়া তেওঁলোক প্ৰায় আমাৰ জলবায়ুৰ লগত আমাৰ পৰিৱেশৰ লগত তেওঁলোকে প্ৰায় মিলি গৈছে গতিকে আজি আমি ওৰাং উটাঙো হয়তো মানে ৰাইজৰ কাৰণে আমি মুকলি কৰি দিম আজিৰ দিনটোত অসম ৰাজ্যিক চিৰিয়াখানাত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আপোনাৰ সৈতে সংযুক্ত হৈছোঁ কিমান সময়ত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব কেইবাটাও আকৰ্ষণীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে আজি অসম ৰাজ্যিক চিৰিয়াখানাত জয়ন্ত প্ৰথমে জনাব বিচাৰিছোঁ যে ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হৈছে অসম ৰাজ্যিক চিৰিয়াখানাত আৰু তেখেতে চিৰিয়াখানাত উপস্থিত হৈয়ে তেখেতে কেইবাটাও কাৰ্যসূচীত এতিয়া অংশগ্ৰহণ কৰিব আৰু পুনৰতে আমি জনাইছোঁ ইতিমধ্যে বনমন্ত্ৰী দেখিব পোৱা গৈছে চন্দ্ৰমোহন পাটোৱাৰীয়ে উল্লেখ কৰিছে যে আজি বিশেষ মূলতভাৱে জিৰাফ যি 16 অক্টোবৰ তাৰিখে জন্মগ্ৰহণ কৰা সেই জিৰাফটোক আজি নামাকৰণ কৰা হ'ব আৰু নামাকৰণ কৰাৰ উদ্দেশ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছেহি আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এটা টুইট কৰিছিল আৰু সেই টুইটত তেখেতে ৰাজ্যবাসীৰ পৰা নামাকৰণ কৰাৰ কাৰণে নামসমূহ বিচাৰিছিল আৰু সেই ধৰণেই আচলতে বিভিন্নজন লোকে বিভিন্ন ধৰণে আচলতে টুইটৰ যোগে তেখেতসকলে নামটো প্ৰকাশ কৰিছিল আৰু সেই নামৰ আধাৰতে আজি এটা নাম বাছনি কৰা হ'ব আৰু সেই বাছনি প্ৰক্ৰিয়াত উপস্থিত থাকিবলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী এই মুহূৰ্তত উপস্থিত হৈছে সেই ৰাজ্যিক চিৰিয়াখানাত উপস্থিত হৈছেহে আৰু তেখেতে পোনে পোনে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু একেদৰে আমি যদি চাওঁ আমি বাতৰি পৰিৱেশন কৰিছিলোঁ যে উদ্ধাৰ হৈছিলে বৰাকৰ সেই স্থানত উদ্ধাৰ হোৱা কেংগেৰু উদ্ধাৰ হৈছিলে ঠিক একেদৰে যদি আপুনি চায় তেতিয়াহ'লে দেখিবলৈ পোৱা হৈছে বিভিন্ন প্ৰজাতিৰ সেই সময়ত চৰাই আমি উদ্ধাৰ কৰা বাতৰি পৰিৱেশন কৰিছিলোঁ ওৰাং উটাং উদ্ধাৰ হৈছিলে ইণ্ডোনেছিয়াৰ আৰু সেইসমূহ ৰাজ্যিক চিৰিয়াখানাত সযতনে আৰু ৰাজ্যিক চিৰিয়াখানাত সেইসমূহ চিকিৎসা কৰি পৰৱৰ্তী সময়ছোৱাত অসমৰ জলবায়ুত যাতে সেইসমূহ জীৱ জন্তু ৰাখিব পাৰি তাৰ ব্যৱস্থা গ্ৰহণ কৰি ৰাখিছিলে ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষই আৰু সেইধৰণে আজি সেইসমূহ সেয়াৰ একাংশ বন্য প্ৰাণী আজি জনসাধাৰণে বা ৰাইজে চাব পৰাকৈ দৰ্শনাৰ্থীয়ে চাব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰিব আনুষ্ঠানিকভাৱে মুকলি কৰিব সেয়াও ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী আৰু লগতে ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা পদক্ষেপ গ্ৰহণ কৰা হৈছে কেইবাটাও ক্ষেত্ৰত বিশেষভাৱে চিৰিয়াখানাখন অধিক সুন্দৰ আটকধুনীয়া কৰিব পৰাকৈ দৰ্শনাৰ্থীক আদৰিব পৰাকৈ যাতে ব্যৱস্থা গ্ৰহণ কৰিব পাৰি সেইসমূহ দিশত বিশেষভাৱে পদক্ষেপ গ্ৰহণ কৰিছে আৰু সেই অনুসৰি আমি দেখিবলৈ পাইছিলোঁ যে বাজেটতো তাৰ ধন নিৰ্ধাৰণ কৰা হৈছিল আৰু সেই প্ৰকল্পটো কি ধৰণৰ হ'ব তাৰ DPR প্ৰস্তুতৰ কামো ইতিমধ্যে চলি আছে গতিকে সেইসমূহৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে স্বাভাৱিকতে আজি বুজ ল'ব আৰু বন বিষয়াসকলৰ তৰফৰ পৰা বিশেষকৈ
বন্য প্রাণী সমূহ সুরক্ষা বন বিভাগৰ সুরক্ষা এই সকলোবোৰ দিশৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকী আজি এই ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষৰ উপস্থিত থাকি এখেতে আনুষ্ঠানিকভাৱে বুজ লব বুলি জানিব পৰা গৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰীৰ বাহনখন আহি ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষৰ মূল দুৱাৰত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু তেখেতে কেইটামান মুহূৰ্তৰ পিছতে নামি বাকী কাৰ্যসূচীসমূহত একাধিক্ৰমে অংশগ্ৰহণ কৰিব আৰু বাকী কাৰ্যসূচীসমূহত আচলতে যদি চোৱা হয় মূলত জিৰাফ য'ত পাটনাৰ পৰা অনা হৈছিলে প্ৰায় 17-18 চনত অনা হৈছিলে সেই সময়ত বনমন্ত্ৰী পৰিমল শুক্লবৈদ্য আছিলে আৰু তেখেতৰ তত্বাৱধানতে বন্যপ্ৰাণী এইদৰে জিৰাফ অনা হৈছিলে আৰু অসম ৰাজ্যিক চিৰিয়াখানাত প্ৰায় 8 বছৰৰ মূৰত আচলতে সেই জিৰাফ যেতিয়াই পাইছিলে তেতিয়াই দৰ্শনাৰ্থীসকল আপ্লুত হৈছিলে। এয়া আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সেই দৃশ্যাংশ দেখুৱাইছোঁ। এই মুহূৰ্তত সেই বিশেষ বাহনখনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেখেতে এই মুহূৰ্তত আগবাঢ়িব দেখিবলৈ পোৱা গৈছে। বনমন্ত্ৰীগৰাকী লগতে আছে। ৰাজ্যিক চিৰিয়াখানাখন সম্পূৰ্ণভাৱে পৰ্যবেক্ষণ কৰিব চাব আৰু তাৰ সমান্তৰালভাৱে আজিৰ দিনত যিকেইটা কাৰ্যসূচী চিৰিয়াখানা গ্ৰহণ কৰা হৈছে সেই কাৰ্যসূচীসমূহ একাধিক্ৰমে তেখেতে চলাই গৈ থাকিব। এয়া দেখিবলৈ পোৱা গৈছে গল্ফ বাহনখনত মুখ্যমন্ত্ৰীগৰাকীক। আমি এয়া দেখুৱাইছো যে মুখ্যমন্ত্ৰীগৰাকী এই মুহূৰ্তত আগবাঢ়িছে। নিশ্চয়কৈ আমি এয়া আমি দেখুৱাইছো মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতে উল্লেখ কৰিছে এই মুহূৰ্তত যে চিৰিয়াখানা কৰ্তৃপক্ষৰ সমূহৰ যিসমূহ প্ৰকল্প আছে সেইসমূহ প্ৰকল্পৰ ক্ষেত্ৰত বিশেষভাৱে তেখেতে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে আৰু সেই ধৰণে যদি চোৱা হয় মুখ্যমন্ত্ৰীগৰাকীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে। এয়া ভিতৰ ভাগলৈ মুখ্যমন্ত্ৰী সোমাই গৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ভিতৰ ভাগলৈ এই গোটেই প্ৰকল্পটোৰ ক্ষেত্ৰত 311 কোটি টকা ব্যয় সাপেক্ষে এটা প্ৰকল্প নিৰ্মাণ কৰা হৈছে। আপুনি মন কৰা হয় যে আমি আইকনিকভাৱে এই পদক্ষেপ গ্ৰহণ কৰা হ'ব আৰু চিৰিয়াখানাখনৰ ক্ষেত্ৰত দৰ্শনাৰ্থীক আদৰিব পৰাকৈ যি ধৰণৰ ব্যৱস্থা সেই ব্যৱস্থাসমূহৰ ক্ষেত্ৰত লোৱা হ'ব আৰু সেই ব্যৱস্থাসমূহ আচলতে কি ধৰণৰ হ'ব তাৰ DPR প্ৰস্তুত কৰি আছে। আৰু কেইটামান মুহূৰ্তত বনমন্ত্ৰীগৰাকীয়ে এই কথাও উল্লেখ কৰিলে জয়ন্ত যে কাছাৰ আৰু ডিব্ৰুগড়ত দুখনকৈ চিৰিয়াখানা স্থাপনৰ কথা উল্লেখ কৰিছে। তাৰো DPRৰ প্ৰস্তুতি চলি আছে আৰু সেইখিনি কামো যদি সম্পন্ন হয় তেতিয়াহ'লে ৰাজ্যিক চিৰিয়াখানালৈকে আচলতে পূৰ্বৰে যি অহাৰ বিশেষকৈ কণ কণ শিশুসকল বা শিক্ষাৰ্থীসকলে অহাৰ যিটো আচলতে মন থাকে সেই মনটো আচলতে দেখিবলৈ পোৱা হয় চিৰিয়াখানাল উপস্থিত হৈ আছে উপলব্ধি কৰিব পৰা হয়। গতিকে সেইসকল সেইসমূহ স্থানৰ কণ কণ শিশু ল'ৰা ছোৱালীসকলে তেখেতসকলে উপস্থিত থাকিয়ে সেই স্থানতে উপস্থিত থাকি ডিব্ৰুগড় আৰু কাছাৰৰ তেখেতসকলে চিৰিয়াখানা উপভোগ কৰিব পাৰিব, দৃশ্যাংশ উপভোগ কৰিব, বন্যপ্ৰাণীসমূহৰ চাব পাৰিব আৰু তাৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। এয়া আমি ভিতৰ ভাগলৈ ইতিমধ্যে সোমাই আহিছোঁ আৰু ভিতৰ ভাগত এয়া দেখিবলৈ পোৱা গৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে তদাৰক কৰিছে গোটেই চিৰিয়াখানাখনৰ যি স্থানসমূহৰ পৰ্যবেক্ষণ কৰিছে। আৰু আমি যদি চাওঁ যে বাতৰি পৰিৱেশন কৰাৰ ধৰণে আমি পূৰ্বতে কেইবাটাও উল্লেখ কৰিছিলোঁ যে চিৰিয়াখানাখনত বহু জীৱ জন্তু এই মুহূৰ্তত ঘাটি হৈ আছে। অৰ্থাৎ যদি চোৱা হয় 20 বছৰ পূৰ্বৰ যি চিৰিয়াখানাখনৰ দৃশ্য আছিলে সেই চিৰিয়াখানাৰ কিন্তু দেখিব পোৱা গৈছে এতিয়া সম্পূৰ্ণৰূপে সলনি হৈছিলে কাৰণ ইয়াত বন্যপ্ৰাণীসমূহৰ যথেষ্টসমূহ খালী হৈ আছিলে। কিন্তু সেইসমূহ পূৰণৰ ক্ষেত্ৰতো বা সেইসমূহ বন্যপ্ৰাণী বাহিৰৰ পৰা অনাৰ ক্ষেত্ৰতো পদক্ষেপ কিবা থাকিব নেকি? মুখ্যমন্ত্ৰীগৰাকীয়ে নিশ্চয়কৈ সেই কথাখিনি প্ৰকাশ কৰিব আজিৰ তাৰিখত কাৰণ তেখেতে এটা দীঘলীয়া সময় কাৰ্যসূচীৰে এই মুহূৰ্তত চিৰিয়াখানাত উপস্থিত হৈছেহি আৰু চিৰিয়াখানাৰ সেইসমূহ দিশ সেইসমূহ বুজ ল'ব আৰু নতুনত্ব এটাৰ প্ৰয়োভৰ ঘটাৰ দিশে হয়তো অসম ৰাজ্যিক চিৰিয়াখানা হ'ব আৰু সেইধৰণে আচলতে আগবাঢ়িছে কাম কাজসমূহ। সেইধৰণে হয়তো প্ৰকল্পৰ যিখিনি গতিবিধি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু তাৰ কাৰণে আজিৰ এই দিনটোত যিদিনাখনে আমি পাটনাৰ পৰা সেই জিৰাফ লৈ অহা হৈছিলে আৰু সেই সময়তে উৎসুকতা এটা বৃদ্ধি পোৱাৰ দেখিবলৈ পোৱা গৈছে। এয়া আমি বিশেষভাৱে সংৰক্ষণ কৰা যি এয়া চিৰিয়াখানাৰ ভিতৰ ভাগত দেখিবলৈ পোৱা গৈছিলে সেই বিশেষ স্থান আৰু তাতেই বন্যপ্ৰাণীসমূহৰ ভিতৰত এয়া বাহিৰৰ পৰা অহা সেই জিৰাফ ইয়াত ৰখা হৈছিলে সেই য'ত 16 নৱেম্বৰ তাৰিখে জন্ম লাভ কৰিছিলে আৰু জন্মগ্ৰহণ কৰা সেই জিৰাফৰ আমি এয়া দেখুৱাইছোঁ যে প্ৰায় ডেৰমহীয়া যি জিৰাফৰ এই মুহূৰ্তত আমি দেখুৱাইছোঁ প্ৰথমবাৰৰ বাবে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক। এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভিতৰ ভাগলৈ হৈছে। এয়া দেখিব পোৱা গৈছে জিৰাফৰ ডেৰমহীয়া এয়া প্ৰথমবাৰৰ বাবে সকলে দৰ্শন
প্রত্যক্ষ করব পারিছে সেই দৃশ্যাংশ রাজ্যিক চিড়িয়াখানাত জন্ম হওয়া আয়া ডেরমহিয়া জিরাফ আর সেই জিরাফটির এই মুহূর্ত নামাকরণ হব আর নামাকরণ করার কারণে রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বনমন্ত্রী চন্দ্রমোহন পাটোয়ারী এই মুহূর্তে উপস্থিত হয়েছে ভিতর ভাগর ইয়া দৃশ্যাংশ আমি পোনপটিয়াভাবে নিউজ এইটিন অসম নর্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই গৈছো ইয়া পোনপটিয়াভাবে আমি দেখুৱাইছো সেই দৃশ্যাংশ যে ইয়া সকলোৰে আচলতে উৎসুকতা আছিলে সকলোৰে আচলতে মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ হাতত গাখীৰ লৈছে আৰু ইয়া নিশ্চয়কৈ জিৰাফক খুৱাব আৰু সেই দৃশ্যাংশ আমি দেখুৱাইছো এই মুহূৰ্তত পোনপটীয়াভাৱে যদি সম্ভৱ হৈছে আমি সেই দৃশ্যাংশ দেখুৱাইছো কাৰণ এই মুহূৰ্তত যদি চোৱা হয় মুখ্যমন্ত্ৰী এই ধৰণে আচলতে পূৰ্বৰ যদি আমি চাওঁ যে তেতিয়াহ'লে দেখিব পোৱা হয় যে আচলতে এই ধৰণে এটা সকলোৰে উৎসুকতা আছিলে যে যিহেতুকে আঠ বছৰে জিৰাফ নাছিলে আৰু সেই সময়ছোৱাত যেতিয়াই আচলতে চিৰিয়াখানালৈ আহিছিলে জিৰাফ আলহী সেই হৈ তেতিয়াই আচলতে সকলোৱে দেখিব পোৱা গৈছিল যে অধিক উৎসুকতাৰে চিৰিয়াখানালৈ পুনৰবাৰ উভতিছিলে আৰু তাৰপিছত যদি চোৱা হয় এইবাৰ ৰাজ্যিক চিৰিয়াখানাত সেই জিৰাফৰ এক্সক্লুজিভ ভিজুয়েলস আমি দেখুৱাইছো জৰিয়তে আমাৰ দৰ্শকসকলক আৰু এয়া খাদ্য খোৱাবলৈ এটা চেষ্টা চলাই থকা হৈছে যদিও বা সেয়া সম্ভৱ হোৱা নাই আচলতে যথেষ্ট সংখ্যক লোক তাত আছে সেইবাবে হয়তো এটা ভয় থাকে এনেকুৱা ধৰণৰ কথা হ'ব পাৰে 16 অক্টোবৰত জন্ম পাইছিল আৰু আজি এই মুহূৰ্তত আমি দেখুৱাইছোঁ বলেনে আমাক দেখুৱাই গৈছে চেষ্টা কৰা হৈছে হয় এয়া দেখুৱাইছোঁ আমি মুখ্যমন্ত্ৰীগৰাকী নিজে আগবাঢ়ি আহিছে আৰু এয়া গাখীৰ খুৱাই থকা দৃশ্যাংশ আমি দেখুৱাইছোঁ এই ধৰণে আচলতে সকলোৰে উৎসুকতা আছে সকলোৰে আদৰ আছে আৰু চিৰিয়াখানাখনৰ প্ৰতি সকলোৰে এটা মৰম আছে আৰু সেই ধৰণে আচলতে যিহেতুকে নতুন আলহী খোৱা চিৰিয়াখানাৰ সেই জিৰাফৰ ক্ষেত্ৰত গাখীৰ খুৱাই থকা দৃশ্যাংশ দেখুৱাইছোঁ নিজ হাতে দেখিব পোৱা গৈছে এক সুন্দৰ দৃশ্যাংশ এই মুহূৰ্তত ৰাজ্যিক চিৰিয়াখানাত আৰু গাত পিহি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু গাত পিহি দি তেখেতে একে সময়তে মুখ্যমন্ত্ৰীগৰাকী বন বিভাগৰ সেইসকল বিষয়াৰ লগতো তেখেতে দুইহাৰ কথা পাতিছে এই মুহূৰ্তলৈকে কোনোৱে জিৰাফটো এডপ্ট কৰিছে নেকি সেই কথাও পাতিছে গতিকে আমি মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য অলপ সমান্তৰালভাৱে আমি দৃশ্যাংশ দেখুৱাই গৈ থাকিম এয়া মৰম কৰি থকা দৃশ্য দেখিব পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজ হাতে এয়া জিৰাফৰ এয়া দেখিব পোৱা গৈছে ইতিমধ্যেই জিৰাফৰ মুখ্যমন্ত্ৰী গাখীৰ খোৱাৰ পিছত তেখেতে এই মুহূৰ্তত বাকী যি বন্যপ্ৰাণীসমূহৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে কেংগাৰুৰ কথা উল্লেখ কৰিছোঁ যে ইণ্ডোনেছিয়াৰ পৰা লৈ অহা হৈছিলে আৰু তাৰপিছত যদি চোৱা হয় যে ওৰাং উটাং হ'ব অসম ৰাজ্যিক চিৰিয়াখানাৰ এটা অন্যতম বন্যপ্ৰাণী হ'ব আৰু সেয়াও দৰ্শকৰ বাবে দৰ্শনাৰ্থীভাৱে মুকলি কৰি দিয়া হ'ব সেই ব্যৱস্থাও থাকিব আৰু সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই অসম ৰাজ্যিক চিৰিয়াখানাৰ এই এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমালৈ আগবঢ়াইছে এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেই গৈ গাখীৰ পান কৰোৱাইছে জিৰাফৰ পোৱালিটোক যোৱা 16 অক্টোবৰত জন্মগ্ৰহণ কৰিছিল এই জিৰাফ আৰু জিৰাফ আচলতে ৰাজ্যিক চিৰিয়াখানাত বহু দিনৰ পৰাই নাছিল আৰু এই জিৰাফৰ আগমনৰ লগে লগে এতিয়া দৰ্শনাৰ্থীসকলৰ উৎসুকতা যথেষ্ট বৃদ্ধি পাইছে বিশেষকৈ পোৱালিটো চাবৰ বাবে উৎসুকতা বৃদ্ধি পাইছে
সমগ্র পৃথিবীর পরাই নাইকিয়া হওয়ার পথত এতিয়া জিরাফ বিলুপ্তির পথত আগবাড়িছে জিরাফ এতিয়া অস্তিত্বর সংকটত জিরাফ আর তেনেস্থলত এটা জিরাফর পোয়ালি জন্ম হয়েছে চিড়িয়াখানাত আর এটা দর্শনার্থীর সংখ্যা বৃদ্ধি পাব বলে আশা করা হয়েছে রাজ্যিক চিড়িয়াখানাত আর ন রূপত সজাই পড়ায় তোলার পরিকল্পনা গ্রহণ করেছে রাজ্য সরকারে বলেন নিশ্চয়কৈ জয়ন্ত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে নৰ পথ সজাই তোলাৰ কাৰণে চিৰিয়াখানৰ কৰ্তৃপক্ষ ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে আৰু আমি যদি চাওঁ তেতিয়াহ'লে এটাৰ পিছত আনটোকৈ বন্যপ্ৰাণীৰ এই ধৰণৰ সংযোজনে আমি বিশেষভাৱে চিৰিয়াখানাখনৰ পুষ্টবতা বৃদ্ধি কৰে চিৰিয়াখানাৰ প্ৰতি আকৰ্ষণ বৃদ্ধি কৰে আৰু এয়া কাষতে থকা যি জেব্ৰা সেই জেব্ৰা এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে ভিতৰ ভাগলৈ সেই কৰিডৰলৈকে গৈছে আৰু তেখেতে তাতো তেখেতে চাইছে গতিকে ক'ব পাৰি যে এটা নতুন বাতাৱৰণ সৃষ্টি কৰাৰ যি আচলতে অভাৱ আছিলে দীৰ্ঘদিনৰ ৰাজ্যিক চিৰিয়াখানাৰ যি এটা অভাৱ আছিলে সেই অভাৱ পূৰণ কৰাৰ কাৰণে দৰ্শনাৰ্থীক নতুন এটা বাট দেখুওৱা গতিকে বা দৰ্শনাৰ্থীসকলক আদৰিবৰ কাৰণে এটা পদক্ষেপ গ্ৰহণ কৰিছে আৰু সেই ধৰণে আচলতে তাৰ পৰিকল্পনা তাৰ আগবাঢ়িব আৰু তাৰ প্ৰাক মুহূৰ্তত এয়া দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই বন বিষয়াসকলৰ লগতো তেখেতে সেই কথাখিনিকে তেখেতলোকে দোহাৰিছে এই মুহূৰ্তত কি ধৰণে আচলতে কাম আগবাঢ়িব লাগিব কি ধৰণে আচলতে সংৰক্ষণ কৰিব লাগিব সেই দিশসমূহৰ কথা উল্লেখ কৰিছে গতিকে এইসমূহে আচলতে নতুনত্ব এটা ভৱিষ্যত দিনত যে থাকিব সেই কথাও কিন্তু নাই কৰিব নোৱাৰি এয়া আমি দেখুৱাইছোঁ পোনে পোনে সেই দৃশ্যাংশ ইয়াৰ পিছতে নামাকৰণ পৰ্ব আৰম্ভ হ'ব আৰু নামাকৰণ পৰ্ব যিহেতুকে আমি ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে যি ধৰণে আচলতে টুইটযোগে লাভ কৰিছিল আৰু সেই টুইট যোগে যিসমূহ অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ পৰা লাভ কৰা যিসমূহ আচলতে নাম সেই নামৰ ভিত্তিতে তেখেত আজি নাম বাছনি কৰিব আৰু তাৰ বাবে এই মুহূৰ্তত নিজ হাতে মুখ্যমন্ত্ৰীগৰাকীয়ে এয়া দেখিবলৈ পোৱা গ'ল যে তেখেতে গাখীৰ খোৱালে তেখেতে নিজ হাতে মৰম কৰিলে ৰাজ্যিক চিৰিয়াখানাৰ নতুন আলহী এয়া ডেৰমহীয়া জিৰাফটোক আৰু তাৰ পিছৰ দৃশ্যাংশ এই মুহূৰ্তত আগবাঢ়িছে যে যি কেংগাৰু থাইলেণ্ডৰ পৰা এক অভিযানত আৰু বন বিভাগৰ অভিযানত উদ্ধাৰ হৈছিলে সেই কেংগাৰু আৰু ঠিক একেদৰে দেখিব পোৱা গৈছিলে যে অন্যান্য বন্য কেইবাটাও বন্যপ্ৰাণী আছিলে সেইসমূহ বন্যপ্ৰাণী এই মুহূৰ্তত ৰাইজৰ উচৰ্গা কৰাৰ কাৰণে বা জনতাৰ দৰ্শনাৰ্থীসকলে যাতে প্ৰত্যক্ষ কৰিব পাৰে চাব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছে আৰু সেই সেয়াও আচলতে আনুষ্ঠানিকভাৱে মুকলি কৰিব আৰু আনুষ্ঠানিকভাৱে মুকলি কৰাৰ প্ৰাক মুহূৰ্তৰ ইয়াৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ চিৰিয়াখানা পৰিৱেশন ন ৰূপত সজাই তোলাৰ কাৰণে পদক্ষেপ ন ৰূপত সজাই তোলাৰ কাৰণে ব্যৱস্থা গ্ৰহণ আৰু কিদৰে আচলতে দৰ্শনাৰ্থীসকলক আদৰিব পাৰিব দৰ্শনাৰ্থীসকলৰ যি উৎসুকতা সেই উৎসুকতাসমূহ আচলতে বন বিভাগে এই ধৰণৰ পদক্ষেপেৰে আচলতে ল'ব পাৰিবনে নাই সেয়াও পদক্ষেপসমূহৰ ক্ষেত্ৰত চিন্তা চৰ্চা কৰিছে আমি পুনৰবাৰ আগবাঢ়িছোঁ যে এয়া আন এটা স্থানত যিটো স্থানত এই মুহূৰ্তত ৰখা হৈছে সেই মাংগলিক যিখিনি কৰ্ম সেই কৰ্মও ৰখা হৈছে আৰু সেই মাংগলিক কৰ্ম ৰাখি আগবাঢ়িব আৰু এই ধৰণে আচলতে দেখিবলৈ পোৱা হৈছে কেংগাৰুৰ দৃশ্যাংশ এই মুহূৰ্তত আমি আগবাঢ়াইছোঁ যে যি স্থানত কেংগাৰু ৰখা হৈছে এতিয়াৰ পৰা ৰাজ্যিক চিৰিয়াখানাত অহা প্ৰতিগৰাকী দৰ্শনাৰ্থী সেই চাব পাৰিব এয়া থাইলেণ্ডৰ কেংগাৰু আৰু অতি প্ৰায় ডেৰ বছৰ সময় ধৰি যদি চোৱা হয় তেতিয়াহ'লে ৰাজ্যিক চিৰিয়াখানাৰ কৰ্তৃপক্ষৰ অধীনতে গোটেই তত্বাৱধানত ৰখা হৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে এয়া ওচৰৰ পৰা চাইছে এই মুহূৰ্তলৈকে ফলক লগোৱা হোৱা নাই কিন্তু হয়তো আজিয়ে হয়তো সেয়া সমৰ্পণ কৰিব তাৰ যিখিনি ইয়াত আমি দেখিবলৈ পাওঁ যে চিৰিয়াখানাত প্ৰতিটো আচলতে বন্যপ্ৰাণীৰ ক্ষেত্ৰত কৰ্পণা অনা হৈছিলে তাৰ বয়স বা তাৰ প্ৰজাতিসমূহৰ ক্ষেত্ৰত উল্লেখিত থাকে সেইসমূহ ফলকো উল্লেখ কৰা হ'ব এই মুহূৰ্তত দেখুৱাইছোঁ যে যি সমূহ অন্য বন্যপ্ৰাণী তাতকৈ কিছু সুকীয়া আৰু পৃথকভাৱে এই বন্যপ্ৰাণীসমূহ ৰখা হৈছে কাৰণ এয়া ইণ্ডোনেছিয়াৰ বুলি তেখেতে প্ৰথম অৱস্থাত যেতিয়াই অনা হৈছিলে তেতিয়াই তেখেতসকলে সেই প্ৰজাতিৰ ভিত্তিত ঠাৱৰ কৰিব পাৰিছিলে আৰু সেইধৰণে আগবাঢ়িছে গতিকে আমি যদি চাওঁ তেতিয়াহ'লে দেখিব পাওঁ যে হৰিণৰ গঁড়ালৰ ঠিক কাষতে এইদৰে কেংগাৰু এতিয়াৰ পৰা চাব পাৰিব দৰ্শনাৰ্থীসকলে বা সকলে তেখেতসকলে উপভোগ কৰিব পাৰিব চাব পাৰিব আৰু পৰিচয় কৰাই দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব এয়া আমি দেখুৱাইছোঁ যে অইন এটা হৰিণৰ ওচৰলৈ এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে গৈছে হৰিণৰ ওচৰৰ পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে
খাইছে আৰু তাৰ গাতে দেখি লৈ হৈছে আনটো কেংগাৰু যত বাহিৰত ৰখা হৈছে সেয়া আমি দেখুৱাইছোঁ যে এই মুহূৰ্তত এগৰাকী বন বিভাগৰ বিষয়া ওচৰলৈকে গৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ আমি ভাষ্য সংগ্ৰহ কৰিম কেইটামান মুহূৰ্তৰ পিছতে নতুন সংযোজিত হোৱা এইসমূহ বন্যপ্ৰাণীৰ ক্ষেত্ৰত তেখেতৰ মন্তব্য নিশ্চয় থাকিব সমান্তৰালভাৱে আমি দেখুৱাই গৈছোঁ যে ওৰাং উটা ইয়াৰ পিছত মুখ্যমন্ত্ৰীয়ে সেই ৰখাৰ যি দুটাকৈ কেংগাৰু আৰু সেই কেংগাৰুৰ ঠিক কাষতে ৰখা হ'ব ওৰাং উটাং আৰু সেই ওৰাং উটাঙৰ ক্ষেত্ৰতো যি মুকলি কৰা হ'ব সেই মুকলি কৰা দৃশ্যাংশ আমি দেখুৱাই গৈ থাকিম একমাত্ৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এয়া বন বিভাগৰ বিষয়াসকলৰ তৎপৰতাত এইদৰে সকলোৰূপে সাজু হৈছে আৰু তেখেতসকলে যিধৰণে আচলতে এটা প্ৰস্তুতি আগবঢ়োৱা হৈছে এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু আৰু কিছু সময় পিছতে নামাকৰণ কৰা হ'ব এই জিৰাফৰ পোৱালিটোৰ কেংগাৰু তাত অনা হৈছে আৰু বিভিন্ন ধৰণৰ ওৰাং উটাং দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যেই মুকলি কৰিছে এইসমূহ বন্যপ্ৰাণী আৰু এতিয়াৰে পৰা ৰাজ্যিক চিৰিয়াখানাৰ নতুন আকৰ্ষণ হ'ব এই মুকলি কৰা বন্যপ্ৰাণীসমূহ ন ৰূপ দিয়া হ'ব চিৰিয়াখানাক নতুন পৰিকল্পনা গ্ৰহণ কৰিছে চৰকাৰে 300 কোটিৰো অধিক টকা ব্যয় কৰি ৰাজ্যিক চিৰিয়াখানাক ন ৰূপ প্ৰদান কৰিব কেৱল অসম ৰাজ্যিক চিৰিয়াখানাই নহয় গুৱাহাটীৰ চিৰিয়াখানাই নহয় চিৰিয়াখানা থাকিব ডিব্ৰুগড়ত চিৰিয়াখানা নিৰ্মাণ কৰা হ'ব কাছাৰত এই কথাও প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিজ হাতেৰে জিৰাফৰ পোৱালিটোক গাখীৰ পান কৰোৱালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এতিয়াৰে পৰা দৰ্শকে চিৰিয়াখানাত চাবলৈ পাব কেংগাৰু আৰু এই কি নাম হ'ব তাকে লৈ মুহূৰ্তত উৎসুকতা বৃদ্ধি পাইছে সকলোৰে মাজত কাৰণ সুদীৰ্ঘ বিৰতিৰ অন্তত ৰাজ্যিক চিৰিয়াখানাত জিৰাফ দেখিবলৈ পোৱা যাব কাৰণ সমগ্ৰ পৃথিৱীৰ পৰাই এতিয়া বিপদাপন্ন হৈ পৰিছে জিৰাফ আৰু এই জিৰাফৰ পোৱালি যোৱা 16 অক্টোবৰত জন্মগ্ৰহণ কৰিছে অসম ৰাজ্যিক চিৰিয়াখানাত এই টুইটযোগে এক্সযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাইজৰ পৰা নামসমূহ বিচাৰিছিল বহুজনে নাম প্ৰেৰণ কৰিছিল সেই নামসমূহ আজি কাগজৰ টুকুৰাত লিখা হৈছে আৰু তাৰ পৰাই লটাৰীৰ আৰ্হিত মুখ্যমন্ত্ৰীগৰাকীয়ে কাগজৰ টুকুৰা উঠাব আৰু সেই নামটোৰে নামাকৰণ কৰা হ'ব জিৰাফৰ পোৱালিটো বলে আমি দেখুৱাইছোঁ জয়ন্ত পোনপটীয়া সম্প্ৰচাৰত এয়া দেখিবলৈ পোৱা গৈছে যে অন্য এটা বন্যপ্ৰাণীৰ যি গঁৰাল এই মুহূৰ্তত আনুষ্ঠানিকভাৱে মুকলি কৰিছে আৰু সম্ভৱতঃ এয়া ওৰাং উটাঙৰ যি বন্যপ্ৰাণী মুকলি কৰাৰ দৃশ্যাংশই হ'ব আৰু দেখিব পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকী এইদৰে প্ৰত্যক্ষ কৰিছে আৰু আমিও দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত সেই বন্যপ্ৰাণীটোৰ দৃশ্যাংশ এই মুহূৰ্তত যে কি সুন্দৰকৈ সেই গঁৰালটো সজাই ৰখা হৈছিলে নিশ্চয়কৈ এয়া ওৰাং উটাঙৰে হয়তো ৰখা হ'ব এই স্থানত আৰু আৰু ভিতৰৰ ভাগত যিটো গঁৰাল ৰখা হৈছে সেই গঁৰালৰ পৰা আন এটা দুটা পৰ্যায়ত ইয়াত আচলতে গঁৰাল ৰখা হৈছে সেইধৰণে আচলতে বন্যপ্ৰাণীটো ৰখাৰ ক্ষেত্ৰত ব্যৱস্থা কৰা যিহেতুকে বাহিৰৰ বন্যপ্ৰাণী গতিকে সেই বন্যপ্ৰাণীটো অসমৰ এই গুৱাহাটীত ৰাখিবৰ ক্ষেত্ৰত যদি চোৱা হয় তেতিয়াহ'লে তাৰ জলবায়ুৰ ক্ষেত্ৰত সেই যিখিনি পৰীক্ষা পূৰ্বতে আচলতে সেইধৰণৰ স্থানসমূহ ৰখা হৈছিলে পূৰ্বতে ব্যৱস্থাসমূহ ৰখা হৈছিলে আৰু তাৰপিছত আনুষ্ঠানিকভাৱে যেতিয়া দৰ্শনাৰ্থীৰ বা লোকৰ সন্মুখত ৰখা হ'ব উপস্থাপন কৰা হ'ব তেতিয়া আচলতে কি ধৰণে গোটেই পৰিৱেশটোৰ ক্ষেত্ৰত এটা নতুন পৰিৱেশ নতুন বন্যপ্ৰাণীৰ ক্ষেত্ৰত কি ধৰণৰ পৰিৱেশ সেইসমূহ দিশো ইয়াত চোৱা চিতা কৰা হ'ব গতিকে সকলোৰূপে যিধৰণে পৰিদৰ্শন সকলোৰূপে চোৱা চিতা কৰি এই মুহূৰ্তত আনুষ্ঠানিকভাৱে মুকলি কৰাৰ কথা দেখিবলৈ পোৱা গৈছে আমি মুখ্যমন্ত্ৰীগৰাকী এই মুহূৰ্তত বন বিভাগৰ সেইসকল লোকৰ সৈতে এখন ফটো উঠাও বিশ্ব পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গ'ল যে বন বিভাগৰ যিসকল কৰ্মী তাত প্ৰতিটো সময় আচলতে নিয়োজিত হৈ থাকে সেইসকল বনকৰ্মীৰ সৈতে এখন ফটো উঠিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু
তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত ওৰাং উটাং প্ৰত্যক্ষ কৰাৰ কাৰণে বা আনটো গঁৰালৰ সমুখ ভাগলৈ মুখ্যমন্ত্ৰীগৰাকী আগবাঢ়িছে আৰু তাত প্ৰত্যক্ষ কৰিব। গতিকে আমি যিধৰণে আচলতে চিৰিয়াখানাখনৰ প্ৰতিটো কোচ আচলতে সুন্দৰভাৱে যাতে হয় তাৰ কাৰণে হয়তো প্ৰতিগৰাকী লোকেই আচলতে বিচাৰে সেইধৰণে। আৰু যিহেতুকে ইতিমধ্যে 3,11,000 কোটি টকাৰ ব্যয় সাপেক্ষে এটা প্ৰকল্পও গ্ৰহণ কৰা হৈছে, গতিকে সেই প্ৰকল্পটো কি পৰ্যায়ত কি ধৰণৰ হ'ব তাৰ ৰূপৰেখা সম্পৰ্কেও আজি মুখ্যমন্ত্ৰীগৰাকীয়ে তাত নিশ্চয়কৈ সেই দিশসমূহ চাব। গতিকে সেই দিশসমূহ কি ধৰণৰ হ'ব সেই কথাও হয়তো কিছু পৰিমাণে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিব। গতিকে আমি সেইখিনি কথাও প্ৰকাশ কৰি দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে এই মুহূৰ্তত সেইসমূহ নতুন আলহী বা যিসকল দৰ্শনাৰ্থীয়ে এতিয়াৰ পৰা প্ৰত্যক্ষ কৰিব পাৰিব, এটাৰ পিছত আনটোকৈ সেই প্ৰাণীৰ সেই দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সমান্তৰালভাৱে দেখুৱাইছোঁ আমি চিৰিয়াখানাৰ বাহিৰভাগ আৰু ভিতৰভাগৰ দুয়োটা পৰিৱেশে দেখিবলৈ চেষ্টা কৰিছোঁ। আচলতে এইসমূহ দিশ যদি নতুন নতুন এইসমূহ বন্যপ্ৰাণীসমূহ সংযোজন বা বন্যপ্ৰাণীসমূহ লৈ অহা হয় তেতিয়া আচলতে দেখিবলৈ পোৱা হয় দুগুণ উৎসাহ এটা বৃদ্ধি হয়। আৰু আমি যদি চাওঁ যে শেহতীয়া সময়ছোৱাত বিভিন্ন ধৰণে আচলতে সমালোচনাৰ সন্মুখীন হৈছে ৰাজ্যিক চিৰিয়াখানা, বিভিন্ন ধৰণৰ আচলতে ইয়াৰ মতবিৰোধো বিভিন্ন ধৰণৰ দেখিবলৈ পোৱা গ'ল। জীৱ জন্তুসমূহক খোৱা খাদ্য, জীৱ জন্তুসমূহক মানদণ্ড যিধৰণৰ খাদ্য খোৱাব লাগে সেইসমূহৰ ক্ষেত্ৰত কাৰুকৃপিণ্য কৰাৰ কথাও উল্লেখ হৈ আহিছিলে, কিন্তু সেইসমূহ দিশৰ বিপৰীতে যদি চোৱা হয় তেতিয়াহ'লে আজি বন বিভাগৰ কাৰণে এটা বিশেষ বা ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষৰ কাৰণে এটা বিশেষ মুহূৰ্ত, বিশেষ এটা দিন। কাৰণ একেলগে যদি চোৱা হয় তেতিয়াহ'লে প্ৰায় 4-5 ফিট নতুন বন্যপ্ৰাণীৰ সংযোজন ৰাজ্যিক চিৰিয়াখানাত, আৰু আনফালে যদি চোৱা হয় যে ডেৰমহীয়া যিটো জিৰাফ জৰিয়তে আমাৰ দৰ্শকসকলক দেখুৱাই যাম, আৰু যিহেতু তাত মুখ্যমন্ত্ৰীগৰাকী আছে তেওঁ সংবাদ মাধ্যমকো সম্বোধন কৰিব।